আগতে এসে কন্টেক্ট বিরতির পাছত আৰু আমি পুনৰ সেই খবৰ অব্যাহত ৰাখিছো যে কুকিল কণ্ঠে লতা মঙ্গেশকৰ আৰু নাই ভাৰত ৰত্ন লতা মঙ্গেশকৰ আৰু নাই এই কথা সহজে কোনেও মানি লব পৰা নাই কিন্তু এই মুহূৰ্তত আমাৰ হাতত অহা খবৰ অনুসৰি ইতিমধ্যে দুদিনৰ বাবে ৰাষ্ট্ৰীয় শোক ঘোষণা কৰা হৈছে দুদিনৰ বাবে ৰাষ্ট্ৰীয় শোক ঘোষণা কৰাৰ সমান্তৰালভাৱে আজি বিয়লি 4:30 বজাত শিৱাজী পাৰ্কত অন্তিম সংস্কাৰ সম্পন্ন কৰাৰ কথা ইতিমধ্যে কোৱা হৈছে আৰু আমি যিহেতু শেহতীয়াকৈ আমাৰ সাংবাদিক গৰাকীয়ে ইতিমধ্যে জনাইছে যে এক সম্ভাৱনা আছিল যে শিৱাজী পাৰ্ক যে স্বনামধন্য শিৱাজী পাৰ্ক যার নিজস্ব এক মহত্বতা আছে সেই শিৱাজী পাৰ্কতে হয়তো অন্তিম সংস্কার হব আৰু সেই খবৰ ইতিমধ্যে আহি পৰিছে লগতে আমি জনায় গৈছো যে দুদিনৰ বাবে ৰাষ্ট্ৰীয় শোক ঘোষণা কৰা হৈছে আমি পুনৰ আমি টিভি স্ক্ৰিনত টুইট সমূহ দেখুৱাইছো যে সোশ্যাল মিডিয়াত ইতিমধ্যে সকলে শোক প্ৰকাশ কৰিছে এয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী টুইট অমিত শাহৰ টুইট ঠিক তেনেধৰণে আমি যিখিনি টুইট আছে আমি ইতিমধ্যে জনাইছো দেখুৱাইছো আৰু যিহেতু প্ৰত্যেকে এটা কথাই এটাই এটা এটা মানি ল'ব নোৱাৰা কথা য'ত নেকি প্ৰত্যেকে জনাৰ পিছতো আচলতে সেই কথাটো যেন কোনেও মানি ল'ব পৰা নাই ফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো টুইট আৰু আনহাতে লতা মঙ্গেশকৰ মৃত্যুত ৰাষ্ট্ৰীয় শোকৰ কথা ইতিমধ্যে আমি কৈছোঁ দুদিনৰ বাবে ৰাষ্ট্ৰীয় শোক ঘোষণা কৰা হৈছে আৰু আজি 12:30 বজাত হাস্পাতালৰ পৰা ঘৰলৈ নিয়া হ'ব আজি 12:30 বজাত যিহেতু হাস্পাতালৰ পৰা ঘৰলৈ নিয়া হ'ব আৰু তাতে হয়তো শেষ দৰ্শন কৰিব পাৰিব ৰাজহুৱা শ্ৰদ্ধাঞ্জলি গুণমুগ্ধসকলে আগবঢ়াব পাৰিব সেই সময়ছোৱাৰ ভিতৰতে কিয়নো কভিড প্ৰটকলৰ কথা আছে লতা মঙ্গেশকৰৰ মৃত্যুত ইতিমধ্যে ৰাষ্ট্ৰীয় শোকৰ কথা দুদিনীয়াকৈ ৰাষ্ট্ৰীয় শোকৰ কথা ইতিমধ্যে আমি জনাইছোঁ শেহতীয়াকৈ যে আমাৰ হাতত আপডেট আহি পৰিছে আৰু এই মুহূৰ্তলৈকে যিহেতু ব্ৰিজকেণ্ডি হাস্পাতালতে আছে গতিকে 12:30 বজাত ঘৰলৈ লৈ যোৱা হ'ব তেওঁৰ বাসগৃহলৈ লৈ যোৱা হ'ব আৰু তাতে গুণমুগ্ধসকলে শেষ শ্ৰদ্ধাঞ্জলি জনাব পাৰিব শেষবাৰৰ বাবে এবাৰ মৰমৰ দিদিক চাবলৈ ৰাইজ যাব পাৰিব কিন্তু তাৰ মাজত কিছু কভিড প্ৰটকল আছে আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যিহেতু এই সহজভাৱে ল'ব নোৱাৰা এটা কথা য'ত হয়তো বহুতো গুণমুগ্ধৰ ভিৰ হ'ব যাৰ বাবে নিৰাপত্তাৰ ব্যৱস্থাটো ইতিমধ্যে গঢ়া হৈছে আমি এবাৰ টিভি স্ক্ৰীণত সেই টুইটসমূহ দেখুৱাব বিচাৰিছোঁ যিখিনি টুইট ইতিমধ্যে কৰা হৈছে যিখিনি ছ'চিয়েল মিডিয়াত ইতিমধ্যে জনোৱা হৈছে আৰু বিৰাট কোহলিয়ে ইতিমধ্যে টুইট কৰিছে সেয়া আমি দেখুৱাইছোঁ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ টুইট আমি দেখুৱাইছোঁ ঠিক তেনেধৰণে সেই যিখিনি বিশেষ টুইট আছে আমি সেয়া দেখুৱাইছোঁ এই মুহূৰ্তত বিৰাট কোহলিৰ টুইট ঠিক তেনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীয়েও ইতিমধ্যে টুইট দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট আমি জনাই গৈছোঁ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ টুইট প্ৰত্যেকে ইতিমধ্যে শোকবাৰ্তা প্ৰেৰণ কৰিছে আৰু ইয়াৰ টিভি স্ক্ৰীণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইট আৰু এক হেচটেক আৰম্ভ হৈছে মেৰি আৱাজ হি পেহচান হে আৰু টুইটসমূহো আমি এবাৰ দেখুৱাই গৈছোঁ মনৰ ভাৱ প্ৰত্যেকে ব্যক্ত কৰিছে প্ৰত্যেকে মনৰ ভাৱ ব্যক্ত কৰিছে আৰু এইখিনি আন এটা কথাও উল্লেখ কৰিব পাৰি যে যিহেতু লতা দিদিয়ে নিজেও যথেষ্ট সক্ৰিয় বা সৰব আছিল তেওঁ নিজেও তেওঁ ছ'চিয়েল মিডিয়া বা তেওঁ টুইটতো তেওঁ যথেষ্ট সৰব দেখিবলৈ পোৱা গৈছিলে তেওঁ শেহতীয়াকৈ যিহেতু আমি দেখুৱালৈ যত্ন কৰিম প্ৰত্যেকগৰাকী লোকৰ প্ৰত্যেকগৰাকী বিশেষ ব্যক্তিৰ মনৰ ভাৱ যিহেতু আমি পোনপটীয়াকৈ ল'বলৈ আমি চেষ্টা কৰি আছোঁ গতিকে News18 ইণ্ডিয়াত গতিকে সেয়াও আমি দেখুৱাবলৈ চেষ্টা কৰিম আৰু লগতে পুনৰ এবাৰ এই কথা উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু তেওঁ বহুত দিনলৈকে ছ'চিয়েল মিডিয়াত তেওঁ সৰব হৈ আছিল 1 জানুৱাৰীৰ দিনা তেওঁ এটা টুইট কৰিছিল আৰু সেই টুইটত তেওঁ উল্লেখ কৰিছিলে যে সকলোকে নৱবৰ্ষৰ শুভকামনা জনাইছোঁ কোভিডমুক্ত এক পৰিৱেশ হওক খুব সুন্দৰভাৱেৰে কিন্তু সেই কোভিডমুক্ত পৰিৱেশ এটাৰ কথা উল্লেখ কৰা সেইগৰাকী স্বনামধন্য ব্যক্তি আজি আমাৰ মাজত নাই আৰু তাৰে কাৰণ হৈছে কোভিড তেওঁ কোভিডতে যিহেতু আক্ৰান্ত হৈছিল 29 দিনকৈ তেওঁ চিকিৎসাধীন অৱস্থাত আছিল আৰু শেষ নিশ্বাস তেওঁ ত্যাগ কৰিছে সেই দিনটোত 1 জানুৱাৰীৰ দিনা তেওঁ লিখিছিল তেওঁ টুইট কৰিছিল 1 জানুৱাৰীৰ দিনা যে নমস্কাৰ আপ সবকো নয় বৰ্ষ কি হাৰ্দিক শুভকামনাই কৰোণা কে ই সংকট সে সাৰে বিশ্বক মুক্তি মিলে আপ সব খুশ ৰহে স্বাস্থ্য ৰহে ইহি মংগল কামনা সকলোৰে বাবে শুভ চিন্তা কৰি দিদি কিন্তু কোভিডতে আক্ৰান্ত হৈ গুচি গ'ল সকলোকে এৰি আৰু আজি প্ৰত্যেকগৰাকী গুণমুগ্ধ হয় ছ'চিয়েল মিডিয়া যোগে নিজৰ শোকবাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে মনৰ ভাৱ তেওঁলোকে প্ৰকাশ কৰিছে আৰু প্ৰত্যেকে এটা কথাই কৈছে যে
এক অপূরণীয় ক্ষতি যেটো এটা শব্দৰ মাজত আবদ্ধ হ'ব নোৱাৰে ক্ষতি শব্দটোৰে কেতিয়াও হে হ'ব নোৱাৰে কাৰণ এটা শব্দত আবদ্ধ নহয় দিদি এক ইতিমধ্যে আমি সবিশেষও জনাই গৈছো আৰু কিছু আমি দৃশ্যাংশ আমাৰ হাতত অহা কিছু দৃশ্যাংশ আমি দেখুৱাই যাম আপোনালোকক লগতে আমি সেইসমূহ টুইটো আমি দেখুৱাই গৈছো কোনে কেনেধৰণে মনৰ ভাৱ তেওঁলোকে প্ৰকাশ কৰি গৈছে আৰু বিশেষকৈ আমি যিহেতু জনাই গৈছো যে অসমীয়া যি সংগীত জগততো তেওঁৰ অৱদান আছে কেনেধৰণৰ অৱদান আছে সেয়াও আমি জনাই গৈছো দেখুৱাই গৈছো স্বাগতম বিৰতিৰ পাছত আৰু এইখিনিতে আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে লতা মংগেশকাৰৰ মৃত্যুত ৰাষ্ট্ৰ শোক দুদিনৰ বাবে ইতিমধ্যে ঘোষণা কৰিছে 12:30 বজাত হাস্পাতালৰ পৰা ঘৰলৈ লৈ যোৱা হ'ব সেয়া হৈছে শেহতীয়া খবৰ বাসগৃহত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জনাব পাৰিব গুণমুগ্ধসকলে 3:30 বজাত অন্তিম যাত্ৰা আৰম্ভ হ'ব কোকিলকণ্ঠীৰ নস্বৰ দে 4:00 বজাত শিৱাজী পাৰ্কত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব এইখিনি হৈছে আপডেট আৰু বিষ্ণু যিহেতু আমাৰ সৈতে আছে গতিকে শেহতীয়া যিখিনি খবৰ আমাৰ হাতত আহি পৰিছে সকলোখিনি আমাক বিষ্ণুৱে জনাব পাৰিব বিষ্ণু আপোনাৰ ওচৰলৈ আহিছোঁ হয় নিশ্চয় ইতিমধ্যে আপুনি জানালে 12:30 বজাত তেখেতৰ যি নশ্বৰদেহ মুম্বাইৰ ব্ৰিজ কেণ্ডি হস্পিটেলৰ পৰা তেওঁৰ বাসগৃহলৈ নিয়া হ'ব ইতিমধ্যে আপুনি জনাইছে তাৰপিছত 3:30 বজাত তেওঁক অন্তিম যাত্ৰা হ'ব তাৰ পূৰ্বে যিসকল অনুৰাগী আছে বা তেওঁৰ অনুগামী আছে তেওঁলোকে তেওঁক শেষ বিদায় অন্তিম বিদায় জনাব পাৰিব আৰু 4:00 বজাত মুম্বাইৰ ছত্ৰপতি শিৱাজী পাৰ্কত তেখেতৰ অন্তিম সৎকাৰ কৰা হ'ব আৰু এই যি সৎকাৰ অনুষ্ঠানত কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকিব ৰাজনৈতিক নেতা উপস্থিত থাকিব আৰু যিসকল বলিউডৰ শিল্পী কলা কুশলী তেওঁলোকো বহু লোক থাকিব ইতিমধ্যে যথেষ্ট লোকৰ সমাগম ঘটিছে মুম্বাই ব্ৰিজ কেণ্ডি হাস্পাতালৰ সন্মুখতো যথেষ্ট ভিৰ দেখা গৈছে আৰু দুদিনীয়াকৈ ৰাষ্ট্ৰীয় শোক ঘোষণা কৰা হৈছে যিগৰাকী শিল্পীয়ে ভাৰতবৰ্ষৰ কাৰণে যি অনবদ্য অৱদান আগবঢ়াই থৈ গ'ল অসমৰ ভাৰতৰ সংস্কৃতিৰ ক্ষেত্ৰত যি তেওঁ অৱদান আগবঢ়ালে তাৰ বাবে তেওঁক শ্ৰদ্ধা জনোৱা হৈছে সমগ্ৰ দেশবাসীয়ে তেওঁক আজি অন্তিম বিদায় জনাব আৰু দুদিনীয়াকৈ সমগ্ৰ ৰাষ্ট্ৰতে শোক পালন কৰা হ'ব আৰু ইতিমধ্যে আমি জনাই আছোঁ যে 3:30 বজাত তেখেতৰ অন্তিম যাত্ৰা কৰা হ'ব তেখেতৰ যি বাসগৃহ আছে মহাৰাষ্ট্ৰৰ মুম্বাইত মুম্বাইৰ বাসগৃহৰ পৰা ছত্ৰপতি শিৱাজী পাৰ্কলৈ তেওঁক লৈ যোৱা হ'ব তেওঁৰ নশ্বৰদেহ আৰু তাৰপিছতে অন্তিম সৎকাৰ কৰা হ'ব 4:00 বজাত আন এটা কথা মই ক'ব বিচাৰিছোঁ লতাজীৰ যি মৃত্যুক লৈ অসমতো বহু লোকে ইতিমধ্যে তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰণ লতাজীৰ সৈতে অসমৰ বহু লোকৰ আছিল এক নিবিড় সম্পৰ্ক সংগীতৰ ক্ষেত্ৰতে হওক বা সাংস্কৃতিক ক্ষেত্ৰখনতে হওক তেখেতৰ সৈতে অসমৰ এটা মধুৰ সম্পৰ্ক আছিল ভূপেন হাজৰিকাদেৱৰ সৈতেও তেখেতে গীতত দুটাকৈ গীতত অসমীয়া গীতত কণ্ঠদান কৰিছিল এৰাবাটৰ বোলছবি এৰাবাটৰ সুৰ বোলছবিখনত লতা মংগেশকাৰে গীতত কণ্ঠদান কৰিছিল ঠিক তেনেদৰে আৰু এটা গীতত জোনাকৰে ৰাতি অসমীৰে মাটি যিটো গীত সেইটো গীতত তেওঁ কণ্ঠদান কৰিছিল গোদাবৰী নৈৰে পাৰৰ পৰা অসমীয়াইলৈ যাচু প্ৰণাম এই দুটা লতা মংগেশকাৰৰ অতি জনপ্ৰিয় গীত অসমৰ গতিকে সমগ্ৰ অসমবাসীও আজি শোকাহত হৈ পৰিছিল এটা অনাকাংক্ষিত খবৰ আছিল যিহেতু বহুতে আশা কৰিছিল যে তেখেত চিকিৎসাধীন হৈ আছিল আৰু চিকিৎসাধীন হৈ থকাৰ পিছত তেওঁ সুস্থ হৈ আকৌ পুনৰ আমাৰ মাজলৈ ঘূৰি আহিব আগৌ তেওঁ আগৰ দৰে তেওঁৰ যে চৰ্চা আছিল সংগীতৰ যি যাত্ৰা সেই যাত্ৰা তেওঁলোক অব্যাহত ৰাখিব বা তেওঁ অৱদান আগবঢ়াই যাব কিন্তু সেয়া হৈ নুঠিল তেওঁ দীৰ্ঘদিন ধৰি 29 দিন ধৰি মুম্বাই ব্ৰিজ কেণ্ডি হাস্পাতালত চিকিৎসাধীন হৈ থকাৰ পিছত অৱশেষত আজি পুৱাৰ ভাগত তেওঁৰ আমাৰ মাজৰ পৰা বিদায় মাগিলে আৰু এই খবৰ আচলতে সমগ্ৰ ভাৰতবাসী আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো কিন্তু এটা অপূৰণীয় ক্ষতি কৰিছে বুলি ক'ব লাগিব কাৰণ প্ৰায় 30,000ৰ অধিক গীতত ইতিমধ্যে কণ্ঠদান কৰিছিল গতিকে এইগৰাকী শিল্পীৰ যি বিয়োগ ঘটিল এই ক্ষতি হয়তো আমি বহু দিনলৈ বা বহু যুগলৈকে পূৰণ কৰিব নোৱাৰিম নিশ্চয় বিষ্ণু ধন্যবাদ জনাইছোঁ আমি আকৌ আপোনাৰ সৈতে সংযুক্ত হ'ম পৰৱৰ্তী সময়ত যিখিনি আপডেট আপোনাৰ হাতত আহিব আমি আমাৰ দৰ্শকসকলক দি যাবলৈ চেষ্টা অব্যাহত ৰাখিম লগতে আমি চেষ্টা অব্যাহত ৰাখিম মুম্বাইৰ পৰাও কিছু লাইভ দেখুৱাবৰ বাবে কাৰণ আমি ইতিমধ্যে জনাই গৈছোঁ যে 12:30 বজাত যিহেতু বাসগৃহলৈ অনা হ'ব অন্তিম দৰ্শন কৰিব পাৰিব গুণমুগ্ধসকলে কাৰণ যিহেতু গুণমুগ্ধসকলৰ ভিৰ হ'ব সেয়া ধুৰূপ গতিকে তাৰ বাবে নিৰাপত্তা ব্যৱস্থাও ইতিমধ্যে গঢ়ি তোলা হৈছে আমি কিছু আমাৰ হাতত অহা আপুৰুগীয়া কিছু ছবি কিছু আলোকচিত্ৰ এই মুহূৰ্তত আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ এয়া কিছু মুহূৰ্ত ভূপেন হাজৰিকাদেৱৰ সৈতে কিছু মুহূৰ্ত আমাৰ হাতত আহি পৰিছে আমাৰ হাতত কিছু আলোকচিত্ৰ আছে আমি আপোনালোকক দেখুৱাইছোঁ অসমৰ সৈতে তেওঁৰ কি সম্পৰ্ক আছিল কেনেধৰণৰ সম্পৰ্ক আছিল অসমৰ প্ৰতি তেওঁৰ মনৰ ভাৱ কেনেকুৱা আছিল তেওঁ যি দুটা গীতত কণ্ঠদান কৰি থৈ গৈছে সেই দুটা গীতে এতিয়াও কেনেধৰণে চুই যায় এই কালজয়ী গীত দুটা গতিকে এই সকলোবোৰ
আমি এই মুহূর্তত আপোনালোকক জনাই যাম দেখুৱাই যাম আজি সমগ্র দিন ধৰি এই মুহূর্তত আমি কিছু প্রতিক্রিয়া যেহেতু আমাৰ হাতত আহি থাকিব আমি হেয়া দেখুৱাই যাম ভারত রত্ন থি আমাদের সবকে দিলো মে বসতি থি দুনিয়া মে ভারত কা নাম রোশন করনে মে ও এক প্রমুখ কলাকার থি উনকে জানে কা সবকো বহুত দুঃখ হতা হয় वो देशभक्त भी थी मराठी भाषा सभी भारतीय भाषाएं और उसके साथ साथ इतिहास पर भी उसका खास अध्ययन था उनको हमारी विनम्र श्रद्धांजलि हमेशा याद रहेगी लता পুনৰ জনাইছোঁ যে আমি এনেধৰণে যিহেতু আজি মনৰ ভাৱ ব্যক্ত কৰিব প্ৰত্যেকে গতিকে আমি দেখুৱাই যাবলৈ যত্ন কৰিম কিছু সংখ্যক টুইট এই খবৰ বিয়পি পৰাৰ মুহূৰ্তলৈকে অহা কিছু সংখ্যক টুইট আমি দেখুৱাম কিছু আলোকচিত্ৰ আপুৰুগীয়া আমি দেখুৱাই যাম আমি জনাই যাম আৰু এয়া নীতিন গাডকাৰীদেৱে এটা টুইট কৰিছিল দেশ কি শান আৰু সংগীত জগত কি শিৰমোৰ স্বৰ ককিলা ভাৰত ৰত্ন লতা মংগেশকৰ জী কা নিধন বহুত হি দুখত হে ঠিক তেনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীয়েও কৈছিল যোগী আদিত্যনাথৰ টুইট এই যে ক্ষতি এক অপূরণীয় ক্ষতি আর এটা এটা যুগর অন্ত পড়িল আর এই স্থান কোনেও কেতিয়াও যে পূরণ করব নোৱাৰিব সেয়া এটা চিরসত্য আর আজির যেটো খবর আমি আপনাদের জানাই গৈছোঁ পুনৰ কৈছোঁ যে সময়ছোৱাত চিকিৎসাধীন হৈ আছিল তার পূর্বতে এটা টুইট কৰিছিল যেটো টুইট এই মুহূর্তত মই এইভাবেই কৈ আছোঁ কারণ যিগৰাকী ব্যক্তিয়ে সেই টুইটত উল্লেখ কৰিছিল যে নববর্ষৰ শুভকামনা জনাইছোঁ কোভিড মুক্ত এটা পৰিৱেশৰ সৃষ্টি হওক সকলো কুশলে থাকক সেই টুইটটোৰ পাছতে তেওঁ কিছুদিনৰ পাছতে যেহেতু তেওঁ চিকিৎসাধীন হৈছিল আর তেওঁ আক্রান্ত হৈছিল কোভিডত আক্রান্ত হৈ চিকিৎসাধীন হৈ আছিল প্রায় এমাহ 29 দিন বুলি কব পাৰি যাক সৰস্বতীৰ বৰজৰী বুলি কোৱা হয় আৰু সেই বসন্ত পঞ্চমীৰ দিনাখনে তেওঁ স্বাস্থ্যৰ অধিক অৱনতি ঘটিছিল আৰু শেহতীয়াকৈ সেই অৱনতি ঘটাৰ খবৰ যিহেতু সংবাদ মাধ্যমত বিয়পি পৰিছিল আৰু আজি পুৱাৰ ভাগত ইতিমধ্যে জনোৱা হ'ল যে শেষ নিশ্বাস ত্যাগ কৰিছে দিদিয়ে বহু উপাধি ভাৰত ৰত্ন বুলিয়ে কওঁ বা যেনেধৰণে কুকিলকণ্ঠী বুলিয়ে কওঁ এক সোণালী কণ্ঠৰ অধিকাৰী বুলিয়ে কওঁ আচলতে এই উপাধিসমূহো যেন যথেষ্ট নাছিল দিদিৰ বাবে দিদি মাত্ৰ এটা শব্দ আৰু এনেধৰণে যেতিয়াই তেওঁ এই ছবি জগতখনত ভৰি দিছিল এগৰাকী অভিনেত্ৰী হিচাপে তেতিয়াৰ পৰাই তেওঁ কণ্ঠ নিগৰাইছিল তেতিয়াৰ পৰাই তেওঁ সেই শিখৰত তেওঁ উপনীত হৈছিল আৰু তেনেধৰণৰ কণ্ঠৰ অধিকাৰী দ্বিতীয়গৰাকী আৰু নুলাল আমাৰ হাতত অহা সেই সময়ছোৱাৰ নিজৰ ভগ্নীসকলৰ সৈতে কটোৱা সেই সময়ৰ কিছু আলোকচিত্ৰ আছে ভূপেন হাজৰিকাদেৱৰ সৈতে থকা কিছু আলোকচিত্ৰ কাৰণ পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে অসমৰ সৈতে তেওঁ এটা খুব সুন্দৰ সম্পৰ্ক আছিল তেওঁ যিখিনি বঁটা বাহন লাভ কৰিছিল আমি সেইখিনি ইতিমধ্যে দেখুৱাই গৈছোঁ জনাই গৈছোঁ আমি টিভি স্ক্ৰীণতো দেখুৱাবৰ বাবে বা জনাবলৈ আমি চেষ্টা কৰি গৈছোঁ সেইখিনি খবৰ সেইখিনি আজিৰ দিনটোত আমি জনাই গৈছোঁ আৰু আমাৰ হাতত যিহেতু এই মুহূৰ্তৰ যিখিনি আপডেট আহিলে আমি সেইখিনি আপডেটৰ কথাও আমি জনাই গৈছোঁ যে দুদিনৰ বাবে ৰাষ্ট্ৰ শোক ঘোষণা কৰা হৈছে আৰু আজি যিহেতু 12:30 বজাত তেওঁ ব্ৰেষ্ট কেণ্ডি হাস্পাতালৰ পৰা নছৰদে লৈ যোৱা হ'ব পৰিয়ালৰ হাতত চমঝাই দিয়া হ'ব তেওঁ বাসগৃহলৈ লৈ যোৱা হ'ব আৰু সেই মুহূৰ্তত শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে অনুৰাগীসকল আহিব কোভিড প্ৰট'কল আছে গতিকে তেনেকুৱা ধৰণে এটা নিয়মৰ মাজেৰে হয়তো শেষবাৰৰ বাবে দিদিক চাবলৈ অনুমতি প্ৰদান কৰা হ'ব ইতিমধ্যে ব্ৰেষ্ট কেণ্ডি হাস্পাতালতো আমি দেখুৱাইছোঁ যে বিশিষ্ট ব্যক্তিসকল উপস্থিত হৈছে অভিনেতা অভিনেত্ৰীসকল তাত উপস্থিত হৈছে আৰু যিসকলে ব্ৰেষ্ট কেণ্ডি হাস্পাতালত যাব পৰা নাই কাৰণ প্ৰট'কল আছে গতিকে সেই মৰ্মে তেওঁলোকে টুইটযোগে শোক বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে আৰু এটা এটা এনেধৰণে শোকবাৰ্তা প্ৰত্যেকে ব্যক্ত কৰিছে প্ৰত্যেকে সেই মুহূৰ্তবোৰ নিজৰ সৈতে কটোৱা কিছু সময় বা দিদিৰ কিছু গীতৰ কিছু অংশ লৈ তেওঁলোকে শোকবাৰ্তা প্ৰেৰণ কৰিছে অৰ্থাৎ আজিৰ দিনটোত ক'ব পাৰি যে পুনৰ এবাৰ কৈছোঁ যে সমগ্ৰ ভাৰতবৰ্ষ শোকত আজিৰ দিনটোত ডুব গৈছে আৰু এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো যিটো খ্যাতি তেওঁ ইতিমধ্যে লাভ কৰিছিল গতিকে আজিৰ দিনটোত প্ৰত্যেকগৰাকী ব্যক্তি মৰ্মাহত হৈ পৰিছে শোকস্তব্ধ হৈ পৰিছে পুনৰ উল্লেখ কৰিম
মৃত্যু চিরসত্য, কিন্তু কেতিয়াবা কারোবার মৃত্যু সহজভাবে মানি লব নোৱাৰি। আমি জনাই যাম শেহতীয়া সকলো বার্তা, শেহতীয়া সকলো খবর আমি জানাবলৈ চেষ্টা করে থাকিম, আমি জনাই যাম। কিন্তু এই মুহূর্তে আমার হাতত অহা তথ্য, আমার হাতত যেখানে ভিজুয়ালস আহিছে আমি সেয়াও দেখাইছো। আর শেহতীয়াকৈ আমি পুনের এবার আন একটা কথাও কব বিচারিম যে সোশ্যাল মিডিয়াত, সোশ্যাল মিডিয়াত এটাও যথেষ্ট একটা সক্রিয় রূপত আছিল, সরব হয়ে আছিল, উইশ করেছিল আর খুব খুব সুন্দরভাবে শুভকামনা জ্ঞাপন করেছিল নিজের ভগ্নীসকলের সঙ্গে যে সম্পর্ক, সেয়াও সেই টুইট যোগে জানাইছিল। ভগ্নী উষা মঙ্গেশকরের জন্মদিনের দিনটি খুব সুন্দরভাবে উইশ করেছিল, শুভকামনা জানাইছিল ভগ্নীক, আর ভগ্নীর দীর্ঘায়ু কামনা করার আন একটা কথাও করেছিল যে গীত সমূহ দিবলে টুইট যোগে দিছিল। গতি এনে ধরনের একটা সক্রিয়তা আছিল আর এনে ধরনের জীবন অতিবাহিত করেছিল, খুব মার্জিত, খুব সাধারণভাবে দিদিয়ে নিজের জীবন অতিবাহিত করেছিল। যা হয় একটা শব্দ থাকে বলিউডে যে লাইফস্টাইল, সেই লাইফস্টাইল দিদিয়ে মেইনটেইন করেছিল নে নাই, তেনে ধরনের একটা জীবন যাপন করেছিল নে নাই, তাকে লো বহু প্রশ্ন উত্থাপন হয়েছিল যে এই কোকিলকণ্ঠী গায়িকাগী কেনে ধরনের থাকে, লেজেন্ডারি, গতি লাইফস্টাইল কেনকা হব পারে, কিন্তু একো বিশেষ নাছিল, অতি সাধারণভাবে জীবন যাপন করেছিল, উল গুঠিছিল মরমর কুকুরের সঙ্গে সময় অতিবাহিত করেছিল, খেলিছিল, গতি এনে ধরনের খুব সাধারণ একটা জীবন যাপনের মাজে বাস করেছিল দিদি। আজি দিদি নাই, সেই কথা সহজভাবে কোনেও মানি লব পৰা নাই। লগতে আমি আর যেহেতু যেতেই স্বাস্থ্যের অবনতি ঘটেছিল বা কিছু সময় বাবে যেহেতু সুস্থ অনুভব করেছিল, আর সেই সময়সাত ভগ্নী আশা ভোসলে যেহেতু খবর লোলে গেছিল আর কৈছিল যে কিছু সুস্থ অনুভব হয়েছে, কিন্তু যেহেতু কোভিড হওয়ার পিছত হয়তো বা হয়তো যেহেতু ইতিমধ্যে চিকিৎসকের তরফরপা বা চিকিৎসালয়ের কর্তৃপক্ষের তরফরপা জানাই হয়েছে যে মাল্টি অর্গেন ফেইলর হয়ে পড়েছিল, যার বাবে মৃত্যু খাবতি ললে। গতি স্বাস্থ্যের যথেষ্ট অবনতি পাছর কেদিন ঘটিছিল, যথেষ্ট ক্রিটিক্যাল হয়ে গৈছিল, আর শেষত আজি দুঃখবর আমার হাতত আহিল। আমি চেষ্টা অব্যাহত রাখিম যাতে আমি সকল খবর আপনার দিয়ে যাব পারো, সকল আপডেট আমি দিয়ে যাব পারো, কারণ প্রত্যেকগী ব্যক্তিয়ে প্রত্যেকগী অনুগামীয়ে হয়তো আজির দিনট এটাই মাথো আশা করেছে যে দিদির সন্দর্ভত আর কি থাকিব পারে, কি খবর থাকিব পারে। গতি আমি চেষ্টা অব্যাহত রাখিম, আমি দেখাই যাম সেই সকল, এই মুহূর্তে আমি কিছু দৃশ্য আমি দেখাবলে যত্ন করছো, কিছু লাইভ দৃশ্য আমি দেখাইছো, ভিজুয়ালস আমি দেখাইছো, যত আমি দেখাই গৈছো যে তাত কিছু নিরাপত্তার ব্যবস্থা গড়ি তোলা হয়েছে, কারণ এফালে কোভিড প্রটোকল আছে, আর ঠিক তেনে ধরনের যেহেতু যথেষ্ট সংখ্যক লোকের সমাগম ঘটিব, কারণ পুনের কোসো যেহেতু যি কণ্ঠর অধিকারী আছিল, গতি প্রত্যেকে শোকত ভাগি পড়েছে, আর গতি শেষবারের বাবে এবার চাবর আহিছে, সেই সময়সাত যাতে যে প্রটোকল সেয়া বিঘ্নি নঘটে তার বাবে ইতিমধ্যে নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে। হেলথ বুলেটিন বা হেলথ আপডেট যেহেতু চিকিৎসালয়ের পৰা জনাই থকা হয়েছিল, গতি যেতিয়া অকমান সুস্থ অনুভব করেছিল সেই সুস্থ অনুভব করার সময়সাত জানা হয়েছিল, গতি একটা আশার রেঙুনি প্রত্যেকে দেখবলে পাইছিল। কিন্তু শেহতীয়াকৈ কালির দিনটি যে আপডেট আহিছিল, যে শেহতীয়া খবর আহিছিল যে যথেষ্ট অবনতি ঘটিছে, আর আজি পুৱাৰ ভাগত সেই দুঃখবরটো আহিছিল। আর এই খবর আমি অব্যাহত রাখিম, কিন্তু এখানে চমু বাণিজ্যিক বিরতি লৈছো।